গাইজ, এইটো মোবাইল ভিভো মোবাইল হেৰাইছিলে ডিমাকুছি বজাৰৰ পৰা, কিন্তু ইয়াৰে কেছ মাৰো আছিল, তাৰ কাৰণে মোবাইলটো হেৰা মানে পকেট মাৰিছিলে বজাৰৰ পৰা। এতিয়া 15-20 দিনৰ পিছত পোৱা গ'ল, ডেৰমাহ হৈ গ'ল পাই গ'ল। যোনজন মানুহে হেৰাইছিলে তেখেত আজি মোৰ লগতে আছে, একবাৰ তেখেতে অলপ কৈ দিব কেনেকৈ পালে। দাদা, আপুনি মোবাইলটো কেনেকৈ পালে? আপুনি ডিমাকুছি বজাৰত বজাৰ কৰিবলৈ গৈছিলোঁ। হয়, বজাৰ কৰি থাকোঁতে মোবাইলটো মোৰ পিছৰ পৰা পকেট মাৰি লৈ গৈছিল। হয়, তাৰপিছত মই ডিমাকুছি আৰক্ষী থানালৈ গৈছিলোঁ। গৈ তাতে এখন এজাহাৰ দিলোঁ, এজাহাৰত তেওঁলোকে এখন কাগজ লিখি দিলে মোক প্ৰমাণ হিচাপে। তেওঁলোকে DC SP অফিচলৈ মোক পঠাই দিলে সেই কাগজখন লৈ। তাতে মই কাগজখন ছাবমিট কৰিলোঁ। তাৰপিছত তেওঁলোকে ক'লে কি 10-15 দিন পিছত খবৰ ল'ব। তাৰপিছত এনেকৈ মই মোটামুটি 15-20 দিন এনেকৈ খবৰ ল'লোঁ, কিন্তু লোকেশ্যন পোৱা নাই বুলি ক'লে। তেওঁ 1-5 দিন পিছত মোক ফোন কৰিলে, বোলে লোকেশ্যন পাইছোঁ, আপুনি আহা বুলি ক'লে। তাৰপিছত গ'লোঁ আমি, তাৰ তেওঁ আমাক কাগজ পত্ৰ লিখি দিলে আৰু ডিমাকুছি আৰক্ষী থানালৈ। তাৰপিছত আমি আৰক্ষী থানালৈ আহিলোঁ, তেওঁলোকে ক'লে কাগজখন জমা দি যোৱা। তাৰপিছত জমা দি অহাৰ পিছত তেওঁলোকে ক'লে কি পিছত খবৰ ল'বা। খবৰ লোৱাৰ পিছত তেওঁলোকে ফোন কৰাত কৈছে আহিছে মোবাইলটো, আমি ৰিকভাৰী কৰিছোঁ। তেনে কোৱাত তেওঁলোকে ক'লে আৰু হৰিচিঙা থানালৈ যোৱা। তাৰপিছত গ'লোঁ আমি হৰিচিঙা থানালৈ। তাতে গৈ আমি কাগজ পত্ৰ দেখুৱাত তেওঁলোকে আমাক মোবাইলটো দিলে। আৰু ৰাইজ সকলোৱে যাতে মোবাইল মানে ছেভ কৰি ৰাখিব, বুকৰ পকেটত নাৰাখিব, ইন পকেটত বা ছাইড পকেটত ৰাখিব। মানে লগতে মোৰ চিমখনো গুচি গ'ল আৰু বহুত হাৰাছমেণ্ট খালোঁ মোবাইলটো হৈ। সেইকাৰণে সকলোৱে যাতে মোবাইলটো ভালকৈ ৰাখিব আৰু। সেইকাৰণে মোবাইলটো পোৱাৰ পাছত ডিমাকুছি আৰক্ষী থানাৰ ৰয় ছাৰক মানে অশেষ ধন্যবাদ, আৰু লগতে তেওঁ ষ্টাফটো মই অশেষ ধন্যবাদ। থেংক ইউ।